Hello, good morning. সন্ধিয়া আৰু অথনি ব্লগ কৰা নহলে তো ভাবিলোঁ ব্লগটো এতিয়া কৰোঁ কাৰণ কৰোঁ কৰোঁকৈ থাকোঁতে গুচিয়ে যায়গৈ সময়টো তেনেদৰে তো এতিয়া চাহ খাম আৰু মাংস আনিছে হাজবেণ্ডে ব্ৰইলাৰ ভাবিলোঁ ব্লগটো ষ্টাৰ্ট কৰি দিম চাই থাকিব আৰু হাজবেণ্ড এতিয়া অকণমান ওলাই গৈছে আহিব এতিয়া তো সেয়াই চাই থাকিব Bye. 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 What are you doing? Wow. Oh, boy, don't you try some of the old মাংস ৰেডি হৈ গ'ল চিকেন হৈ গ'ল এতিয়া তো মাংস বনাই হৈ গ'ল খাম আৰু অলপ দেৰিকৈ তো এতিয়া অলপ ৰেষ্ট কৰিব দিওঁ মাংস মাংস আচলতে যেতিয়া অলপ দেৰি ৰেষ্ট কৰাৰ পিছতহে খাবলৈ ভাল লাগে কালাৰটো ধুনীয়া আহে একদম
তো এতিয়া এনেই থাকি মই অলপ তাৰপিছত খাম। মায়ে বনাইছে শিঙি মাছৰ জোল, কিহত বনাইছে জানো, শিঙি মাছৰ জোল, আৰু মই শিঙি মাছ নাখাওঁ। তো কি আনি খোৱালা? চাওমিন চাওমিন নিজে তাতে খাই আহিছে, মোলৈ লৈ আহিছে, একেলগে খাইহে ভাল লাগে। বেয়া পালো তুমি মোক। এয়া ভাত খাব হ'ল গ'ল। অকল মাংস আৰু বেলেগ একো বনোৱা নাই। শিঙি মাছৰ জোল বনাইছিলে মায়ে, সেয়া নাখাওঁ। ঔ